এংগলটো অলপ ডাউন হৈছে ন, এংগলটো অলপ ডাউন হৈছে। গাড়ী আহিলে হ'ব, গাড়ী যিখন আহিছিলে কোনখন যিখন গৰুটো আহিছে, গৰুকেইটাকে উঠা ৰবা। গাইজ, জাষ্ট আহি ঘৰত সোমাইছোঁহে, জাষ্ট আহি ঘৰত সোমাইছোঁ মানে কেতিয়াবাই পাইছিলোঁ। আকৌ বেগটো ৰৈ আহিল, বেগ এটা ৰৈ আহিল, চ' বেগটো আনিব গ'লোঁ। এতিয়া জাষ্ট আহি ৰুমত সোমাইছোঁ আৰু ফ্ৰেছ হৈ লওঁ, তাৰপিছত কণ্টিনিউ কৰিম। হাই গাইজ, এয়া গা পা ধুলোঁ, গা পা ধুই উঠিলোঁ, তাৰপিছত এয়া সৰু ভণ্টী তাই মন্দিৰত যাবলৈ ৰেডি হৈছে। তাৰপাছত মই আহি মানে গা পা ধুই আকৌ মায়ে ভাত বনাই আছিলে, দালি বনাইছে, ভাত বনাইছে, মূলা আনিছিলোঁ, মূলা পাত ফ্ৰাই কৰিছে মানে ভাজি। এতিয়া মাছটো মই জাতিলাও আনিছিলোঁ, জাতিলাওৰে মাছটো মানে হেৰি কৰিম, মই কৰিম আৰু। মাও মন্দিৰত যাব, মই এতিয়া নাযাওঁ, আৰু গধূলি যাম, ভাগৰ লাগি আছে, ভোকো লাগিছে। চ' এতিয়া মাছটো ফ্ৰাই কৰিম আৰু।
গাইজ জাষ্ট ভাত খাই উঠিলোঁ আৰু ভাত খালোঁ আৰু মা আৰু ভণ্টিয়ে মন্দিৰত গৈছিল বহি আছে এনেকৈ কথা পাতি দেউতা বহি আছে এইফালে আৰু আমি বহি এনেকৈ কথা পাতি আছোঁ আৰু দোকান দিছে বহুত এইবাৰ পূজা ভাল হৈছে ডাঙৰ দোকান দিছে বহুত এইবাৰ পূজা ভাল হৈছে ডাঙৰ গাইজ সেয়া ওলাইছোঁ মই আৰু হাজবেণ্ড আমি দোকানত যাম বজাৰ কৰিব আছে চোৱা এইফালে আহিছে আমি বজাৰত যাম এতিয়া দোকানত আহি পূৰা ৰেষ্ট নাই আৰু আহি আঞ্জা বনালোঁ তাৰপাছত খালোঁ ভাত চাত তাৰপাছত এতিয়া আকৌ বজাৰ কৰিব লাগে অলপ বজাৰত যাওঁ হাজবেণ্ড আৰু মই আহিম আৰু জাষ্ট গৈ তাৰপাছত অকণমান শুই ল'ম আহি তাৰপাছত যাম পূজা চাবলৈ ৰাতি চব পূৰা বিজি আৰু কি ভাল কাপোৰ পিন্ধি উঠিব এইটো কুৰ্তাটো তুমি দেখাই দিয়া এইটো কুৰ্তাটো হাজবেণ্ডে দিছে সেইটো পিন্ধি লৈছোঁ এইফালে তুমি হেৰি কে এনেকৈ অঁ এতিয়া যাওঁ আৰু পিছত আৰু ব্লগ কৰিম আৰু